Hi, hello. আজি পুনৰ আপোনালোকৰ আগত আহি ব্লগ এটা বনাম বুলি ভাবিছো। তো মই এতিয়া আছো দামবুকত। এপিসোড দেখিছে পাহাৰীয়া অঞ্চলটো চাই গম পাইছো অৰুণাচলৰ আছো বুলি। বহুত ধুনীয়া লাগিলে সেইকাৰণে ফোনতে ৰখি পিনি চাওঁ বুলি নামি দিলোঁ। গৈ আছো মই নামচাই। তাত আমাৰ একচুৱেলি দাদাই খুৰা আছে, খুৰাৰ মৃত্যুৰ খুচি কৰিব অহা কাইলৈ। গতিকে আজি দামবুকৰ পৰা হৈ এইটো ৰাস্তাত ৰয়িং হৈ কিনে নামচাই গৈ আছোঁ। এতিয়া ৰাস্তাতে আমি ঢলা শদিয়া ব্ৰিজ, ভূপেন হাজৰিকা সেতু আহি পাই গ'লোঁ। ভূপেন হাজৰিকা সেতু, ঢলা শদিয়া ব্ৰিজ নেকি সৰ্বাধিক দীঘল বুলি কৈছে, এক অন্যতম দীঘল দলং। সেই দলঙত আমি অলপ চেল্ফি মৰা কামো আৰম্ভ কৰি দিলোঁ। গল্ডেন পাগোডা ৰাস্তাতে এটা ৰিজৰ্ট আছে ওচৰতে, কিন্তু ৰিজৰ্টলৈ নাযাওঁ। ইফালে এটা ঘাটৰ নিচিনা বনাই থৈছে ষ্টেপ বাই ষ্টেপ ধুনীয়াকৈ। ইয়াতো এটা চাবলৈ ধুনীয়াকৈ চেল্ফি লগাবলৈ মজা। আপুনি মালিক নেকি ইয়াত? মালিক ধৰ মালিকে হয়, মেনেজাৰটো মই হয় আৰু। কি কি পায় এনে? ইয়াত আপোনাৰ এনে লোকেলৰ পাই যাব, আপুনি চব বস্তু লোকেল না, শাক চব্জি। আরে ইপারে গোল্ডেন পাগোডা, উপর আছে এইটো, আপনি ইয়ার পর সাইড পাবো, এই ইয়ার বাউন্ডারি তো ঘুরে যাব লাগবে না? হ্যাঁ, ঘুরি, কিন্তু রাস্তা আছে আপনার। বড়িয়া, আপনি কি তাকে ফুরিব? হ্যাঁ এ ফুরিব। তো গোল্ডেন পাগোডার কাছে আছে সবজি বাজার, লোকাল অর্গানিক। গল্ডেন পাগোডাক টাইখামতি ভাষাত কংমু খাম বুলি কয়। ইয়াক 2010 চনত মুকলি কৰা হয়। আটাইতকৈ ওচৰৰ ৰেলৱে ষ্টেচন তিনিচুকীয়াৰ পৰা প্ৰায় 68 কিলোমিটাৰ উত্তৰফালে গল্ডেন পাগোডা আছে। বহুত দিনৰ পৰা ভাবি আছিলোঁ আহিম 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 আহিম, আজি অন্ত পৰিলে সেই দিনটো। গল্ডেন পাগোডা আহিম বুলি ভাবি থকা যিটো কাম আছিলে সেইটো আমি আজি আহিছিলোঁ লগত মোৰ ফেমিলি। তো গল্ডেন পাগোডালৈ আমি এতিয়া গৈ আছোঁ। আজি চাবলৈ সৌভাগ্য হ'ল, নামচাই আহিলোঁ এটা বিশেষ কাৰণত। আৰু নামচাই আহি ইয়াত এখন্তেক নোসোমাকৈ যদি যাওঁ তেতিয়াহ'লে আৰু কি ক'ম, তাতকৈ আৰু দুৰ্ভাগ্য সম্ভৱ নহ'ব। বহুত শুনিলোঁ পাগোডা, গল্ডেন পাগোডা। তো আজি সৌভাগ্যকণ হ'ল। এইটো হৈছে বৌদ্ধিক মনাষ্ট্ৰী, বৌদ্ধ ধৰ্মৰ। তলত একো নাই, টিং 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 বজা নাই, সেইকাৰণে গল্ডেন পাগোডা 20 হেক্টৰ মাটিকালিৰে আগুৰি আছে। কংমু খাম মানে গল্ডেন পাগোডা হৈছে ভাৰতৰ প্ৰথম ইণ্টাৰনেশ্যনেল ত্ৰিপিটকা চেণ্টাৰ। গল্ডেন পাগোডা ওচৰত কাষেৰে টেঙাপানী নদী বৈ গৈছে। নামচাই খামতি ভাষাৰ অৰ্থ হ'ল নাম মানে হৈছে পানী, আৰু চাই মানে হৈছে বালি। ইমান শান্তি, বাহিৰৰ গাড়ী মটৰ হৈ হাল্লা সেইবোৰৰ পৰা একেবাৰে দূৰত, নীৰৱ নিস্তব্ধ এনেকুৱা ঠাইত আধ্যাত্মিক এক বাতাৱৰণৰ সৃষ্টি হয়। ইয়াত আহিয়ে আমাৰ বুদ্ধদেৱৰ আগত মহাপুৰুষ বুদ্ধদেৱ, তেখেতৰ যি বৌদ্ধ ধৰ্ম, তেখেতক বিশ্বাস। ইয়াৰ লোকেল MLA তেখেতে ইয়া বনাইছে বুলি কৈছে নেটত পোৱা মতে, চৌনা মেন তেখেতে এই গল্ডেন পাগোডাটোৰ কাৰণে ডনেশ্যন কৰি এইটো বনাইছিলে কিজানি। ইমান সুন্দৰ ইয়াত মাছ আছে, দেখি পাইছেনে নাই জানো, সৰু সৰু মাছ। যিমানটো ভাবিছিলোঁ তাতকৈ বহুত ধুনীয়া। অসমীয়া কথা জানে নাই? কেলৈ এইটো বান্ধি থৈ দিছে মূৰ্তিটো?
Opening corner. Go here. Huh? Go, Tinsukia. Yeah, last number. Opening kit. বিহুৱা গত কৰিব এগৰাকী সুন্দৰ কন্যাক যেনেদৰে সজাই পৰাই ৰখা হয় ঠিক তেনেদৰে ঘৰবোৰ ইমান ৰংচঙীয়া গল্ডেন কালাৰে স্থাপত্য যি লৈছে কাৰিকৰী যি আজিৰ যুগতো সঁচাকৈ যদি ওচৰৰ পৰা চাই ইমান ভাল লাগে আৰু লাইটিঙৰ পোহৰত কিমান ভাল লাগিব চাই গৈছোঁ অতুলনীয় বিশ্বাস কৰিবলৈ টান লাগিছে নেকি ধুনীয়া কি বুলি ক'ম এতিয়া মোৰ ভাষাই হেৰাই গৈছে আহি কিনে বহুত কিবা কিবি ক'ম বুলি আহিছিলোঁ ক'বলৈ মনে নোযোৱাই থাকিলে চাই মানে ভাষাৰে বুজাবলৈ কঠিন আছিল মুঠতে চাৰি স্কুৱাৰৰ পৰা ইমান ধুনীয়া সুন্দৰকৈ সজাইছে আগফালৰ পৰা চালেও আপোনালোকে ভাল পাব বেক চাইডৰ পৰা চালেও ধুনীয়া আৰু এইফালে কাটিং কৰি আছে ধুবুৰী বন মানে ইয়াত পূৰা চাৰ্ভিচিং হৈ থাকে গোটেই এৰিয়াটো সুন্দৰকৈ সজাবৰ কাৰণে যি যি প্ৰস্তুতি কৰিব লাগে ইয়াত পূৰা চকু দিয়ে এইফালে ঝাৰু মাৰি আছে তো সঁচা কৈছোঁ ভাষাৰে এইটো বুজাব নোৱাৰা ইমান ধুনীয়াকৈ সজাই থৈছে ইমান ধুনীয়াকৈ বনাইছে তাত কি ক'ম মই আই হেভ ন' ৱৰ্ডছ ইউ কেন অনলি ফিল ইমান চাফ চিকুণতা পৰিষ্কাৰ পৰিচ্ছন্নতা ইয়াত ৰক্ষা কৰি ৰাখিছে এমেজিং এমেজিং বুলি ক'ব ইংলিছত অকল্পনীয় এয়া হৈছে কালচাৰেল হল ভাইটি গল্ডেন পাগোডা আহি কেনেকৈ লাগিছে ভাল লাগিছে বহুত ধুনীয়া মই ইমান ধুনীয়া হয় বুলি ভবাই নাছিলোঁ আৰু এনেকুৱা ঠাইত উপস্থিত হয় এক বুজাব নোৱাৰা সুখ আৰু আনন্দৰ অনুভৱ হয় ইয়াত আহি মোৰ ৰিয়েলাইজ হৈছে কি কোনোবা অন্যৰ দৃষ্টিৰে কোনো এক ঠাইক এক্সপিৰিয়েঞ্চ কৰা কিমান ভাল অনুভৱ হ'ব পাৰে কাইণ্ড অফ পিচ নোৱাৰে মানে ইভেন ইমাজিন কৰিব নোৱাৰে এনেকুৱা ধৰণৰ এটা পিচ আৰু এনেকুৱা মনোমোহা সুন্দৰ দৃশ্য তো খন্তেক গৰম লাগিলে ইয়াতে বহি জিৰাই আছোঁ ইফালে অগণন মানুহ আছে বহুত যথেষ্ট মানুহ আছে চাৰিওফালে ইফালে হিচাপিটো আছে প্ৰেয়াৰ ৰুমতো সোমালোঁ প্ৰেয়াৰ ৰুমতো ইমান শান্তি বিৰাজমান হৈ আছে একদম মানে আধ্যাত্মিক এটা ইমোশ্যন জাগি উঠে আৰু চাফ চিকুণতা খন্তেক পিছত যাওঁনে কি কৰোঁ চাই লওঁ সন্ধিয়াৰ যি পোহৰত গল্ডেন পাগোডাটো উজ্বলি উঠে তাকো চাবলৈ কাৰণে অলপ ইচ্ছা আছিলে যদিও আমি এতিয়া নামচাই যাব লাগিব নামচাই বাবৰ ঘৰলৈ যাব লাগিব সেইকাৰণে কি কৰোঁ চিন্তা কৰি আছোঁ যাবলগীয়া হ'লে গুচি যাম আমাৰ নাকত ফুট লগাই দিছে আমাৰ কাইম কৃষ্টি মিলি হাই এম বিতপেন